पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे মাননীয় ৰাজ্যপাল মহোদয়, অসম বটা 2021 অলংকৰণ অনুষ্ঠান আৰম্ভ কৰিবলৈ আপোনাৰ অনুমতি বিচাৰিছোঁ। অসম সৌৰভ বটা অধ্যাপক কমলেন্দু দেৱ ক্ৰৌৰী, শিক্ষা অধ্যাপক কমলেন্দু দেৱ ক্ৰৌৰী, জ্ঞান সাধনা আৰু প্ৰজ্ঞাৰ ত্ৰিবেণী সংগমত স্নান কৰি সমাজলৈ প্ৰগতিৰ আলোক বিয়পোৱা এজন স্থিতপ্ৰজ্ঞ পুৰোধা। জন্ম কলকাতা বিশ্ববিদ্যালয়ৰ বিজ্ঞানৰ স্নাতকোত্তৰ, পদাৰ্থতত্ত্বৰ গৱেষণাৰ দিশত উত্তৰ পূব ভাৰতৰ অগ্ৰণী মাৰ্গদৰ্শক, সাধাৰণ আপেক্ষিকতাবাদৰ গৱেষণাত নতুন দিগন্তৰ সূচনা। তেওঁৰ শতাধিক গৱেষণা পত্ৰ বিদ্বৎ সমাজত বহুল সমাদৃত। ক্ৰৌৰী বৰুৱা সমাধান সূত্ৰৰে বিশ্বজোৰা প্ৰসিদ্ধি লাভ। ঐতিহ্যমণ্ডিত কটন মহাবিদ্যালয়ৰ অধ্যক্ষৰ আসন শুৱনি কৰাৰ পাছত শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ প্ৰতিষ্ঠা, UGC-ৰ এমিৰেটছ ফেলোশ্বিপ লাভ, ইণ্ডিয়ান এছ'চিয়েশ্যন ফৰ জেনেৰেল ৰিলেটিভিটি এণ্ড গ্ৰেভিটেশ্যনৰ নাদিয়া ৰায়চৌধুৰী বঁটাৰে সন্মানিত, অসম বিজ্ঞান সমিতিয়ে আগবঢ়োৱা অধ্যাপক AC ভূঞা বঁটাৰে বিভূষিত, বিদ্যায়তনিক জগতলৈ আগবঢ়োৱা অতুলনীয় অৱদানৰ বাবে অসমবাসীৰ কৃতজ্ঞতাৰ চানকিস্বৰূপে ৰাজ্য চৰকাৰে অধ্যাপক ক্ৰৌৰীক অসম সৌৰভ বঁটাৰে সন্মানিত কৰিবলৈ পাই গৌৰৱান্বিত। আমি আপোনাৰ ওচৰত কৃতজ্ঞ। এতিয়া অসমৰ মহামান্য ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ শুভ হাতৰ পৰা এই সন্মান গ্ৰহণ কৰিবলৈ আপোনাক বিনম্ৰ অনুৰোধ জনালোঁ।
ডক্টৰ লক্ষ্মণন এছ ভাৰতীয় প্ৰশাসনিক সেৱা লোকসেৱা ডক্টৰ লক্ষ্মণন এছ মানৱ সেৱাৰ মন্ত্ৰৰে উদ্বুদ্ধ এজন দক্ষ প্ৰশাসক জনতাৰ সেৱক অসমৰ কোভিড যুঁজৰ এজন সুদক্ষ যোদ্ধা কেৰালাৰ তিৰুৱনন্তপুৰম চৰকাৰী মেডিকেল কলেজৰ পৰা চিকিৎসা বিজ্ঞানৰ স্নাতকোত্তৰ অসম কেডাৰৰ বিষয়া হিচাপে 2011 চনৰ পৰাই হোজাই কাছাৰ আৰু শিৱসাগৰৰ উপায়ুক্তৰ দায়িত্ব পালন ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ সঞ্চালক হিচাপে কোভিড যুদ্ধত সমুখৰ পৰা নেতৃত্ব দিছিল ডক্টৰ লক্ষ্মণন এছে কেন্দ্ৰীয় চৰকাৰৰ সৈতে সমন্বয় ৰক্ষা কৰি কোভিড কালত ৰাজ্য চৰকাৰৰ সকলো ব্যৱস্থাৰ সফল কাৰ্যকৰীকৰণ কৰিছিল এইগৰাকী দক্ষ প্ৰশাসকে অসম ভূমিত কেৰেলাৰ সন্তান ডক্টৰ লক্ষ্মণন সুব্ৰমণ্য আয়াৰে দাঙি ধৰিছে সঁচা কৰ্মদক্ষতা মানৱ প্ৰেম আৰু সেৱাৰ উদাহৰণ সংকট কালৰ সাহসী সেনানী সুদক্ষ প্ৰশাসক ডক্টৰ লক্ষ্মণন এছৰ এই উৎসৰ্গিত সেৱাৰ স্বীকৃতিস্বৰূপে অসম চৰকাৰে এইবাৰৰ অসম সৌৰভ বঁটাৰে তেখেতক বিভূষিত কৰি গৌৰৱ অনুভৱ কৰিছে এতিয়া অসমৰ মহামান্য ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ শুভ হাতৰ পৰা এই সন্মান গ্ৰহণ কৰিবলৈ আপোনাক বিনম্ৰ অনুৰোধ জনালো শ্ৰীমতী লাভলীনা বৰগোহাঁই ক্ৰীড়া লাভলীনা বৰগোহাঁই খেল ৰত্ন অলিম্পিক বিজয়ী বক্সাৰ টকিঅ' অলিম্পিকৰ বক্সিং ৰিঙত ৱাল্টাৰ ৱেট শাখাত মা ভাৰতী আই অসমৰ নাম স্বৰ্ণীল আখৰেৰে খোদিত কৰি বৰ্ণিল ইতিহাস ৰচনা অসমৰ অৰ্জুন লাভলীনা এতিয়া প্ৰজন্মৰ প্ৰেৰণা ভিয়েটনামত অনুষ্ঠিত হোৱা এছিয়ান চেম্পিয়নশ্বিপ আৰু আস্থানত অনুষ্ঠিত হোৱা প্ৰেচিডেণ্টছ কাপত ব্ৰঞ্জৰ মেডেল জয়েৰে প্ৰথমবাৰলৈ লাভলীনা উজলিছিল আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াংগনত 2018 আৰু 2019 বৰ্ষৰ বিশ্ব চেম্পিয়নশ্বিপত ধাৰাবাহিকভাৱে ব্ৰঞ্জ বিজয় 2018 বৰ্ষতে লাভলীনাই কঢ়িয়াইছিল ৱাল্টাৰ ৱেট শাখাত প্ৰথমটো স্বৰ্ণ 2021 বৰ্ষত ভাৰত চৰকাৰে মেজৰ ধ্যান চান্দ খেল ৰত্ন বঁটাৰে সন্মানিত কৰিলে অসম চৰকাৰে অসম আৰক্ষীলৈ লাভলীনাক আদৰিলে উপ অধীক্ষক পদত অধিষ্ঠিত কৰি ক্ৰীড়াংগনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে লাভলীনা বৰগোহাঁইলৈ এইবাৰৰ অসম সৌৰভ সন্মান আগবঢ়াই অসম চৰকাৰ গৌৰৱান্বিত এতিয়া অসমৰ মহামান্য ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ শুভ হাতৰ পৰা এই সন্মান গ্ৰহণ কৰিবলৈ আপোনাক বিনম্ৰ অনুৰোধ জনালো শ্ৰী নীল পৱন বৰুৱা কলা আৰু সংস্কৃতি নীল পৱন বৰুৱা ৰং তুলিকাৰে জীৱন উজ্জ্বল কৰা বৰেণ্য শিল্পী ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা আৰু লাৱণ্য প্ৰভা বৰুৱাৰ পুত্ৰ নীল পৱন বৰুৱাৰ জন্ম 1936 চনৰ 1 জুনত কলকাতাৰ ঐতিহ্যমণ্ডিত শান্তি নিকেতনৰ পৰা কলাৰ স্নাতক গুৱাহাটী আৰ্ট কলেজত শিক্ষকতাৰে কৰ্মজীৱনৰ আৰম্ভণি অসম চাৰুকাৰু আৰু কলা পৰিষদৰ প্ৰতিষ্ঠাতা নৱপ্ৰজন্মক ৰং তুলিকাৰ প্ৰতি আকৰ্ষিত কৰিবলৈ বসুন্ধৰা কলা নিকেতন স্থাপন নীল পৱন বৰুৱাৰ হাতত প্ৰাণ পাই উঠা চিত্ৰই বিৰলা একাডেমি অৱ আৰ্ট এণ্ড কালচাৰ ললিত কলা একাডেমি আদিত উচ্চ প্ৰশংসিত মাজুলীৰ মুখাশিল্পক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ বাবে নিৰলস প্ৰয়াস গুৰুজনৰ বৃন্দাবনী বস্ত্ৰৰ বয়ন শিল্পক উজ্জীৱিত কৰাৰ প্ৰয়াসে তেখেতৰ কৰ্মজীৱন মহীয়ান কৰিছে নীল পৱন বৰুৱাৰ সৃষ্টি অসমীয়া সমাজ জীৱনৰ বাবে আশীৰ্বাদৰ সম্পদ সমাজত সৃষ্টিৰে কৃষ্টিৰ কঠীয়া পৰা নীল পৱন বৰুৱাৰ দৰে মনীষীক অসম সৌৰভ সন্মানেৰে বিভূষিত কৰিবলৈ পাই
অসম চৰকাৰ গৌৰৱান্বিত। এতিয়া অসমৰ মহামান্য ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীৰ শুভ হাতৰ পৰা এই সন্মান গ্ৰহণ কৰিবলৈ আপোনাক বিনম্ৰ অনুৰোধ জনালোঁ। Thank you.